হব লাইট কমি গল গাড়ি দুখন মান আহক হ্যালো এভরিওয়ান, আজি দিন তো আপনার সকলকে স্বাগতম জানাইছো। গাইড গৈ আছো তো গম পাইছে কবাত গৈ আছো। আমি আমি সপরিয়ালে গৈ আছো এতিয়া মান্দা কাটালে। আপনাকে ভাবব পারে যে কিমান ঘুরি ফুরে, যে পরশি ডিব্রুগড় আসলে কালি ভিডিওত গুয়াহাটী, আজি আক মান্দা কাটা। মানে যিসকলে কালি ভিডিওত চোৱা নাইকিয়া তেওঁলোকৰ কাৰণে কৈ থওঁ যে আমি 2 তাৰিখে এইফালে গুৱাহাটী পালোহি। মই যিহেতুকে ডিব্ৰুগড়ৰ গৈছিলোঁ 31 তাৰিখে, তাৰপৰা আমি মানে ইয়াৰপৰা গৈছিলোঁ, আমি 27 তাৰিখে গৈছিলোঁ, তাৰপৰা 31 তাৰিখে ডিব্ৰুগড় পৰা আহি 1 তাৰিখে যোৰহাটত থাকি 2 তাৰিখে আমি গুৱাহাটী পালি। দেউতা 2 তাৰিখে গুৱাহাটী পালোহি, কিন্তু 2, 3, 4, 5 আমি একদম পুৰা ৰেষ্ট ল'লোঁ। আৰু আজি এইকেইদিনত আচলতে মই নাথাকোঁতেই, কাৰণ ষ্টেজৰ কামখিনিতো আমাৰ কৰি যাব লাগিব, যিহেতুকে নাটকৰ আমাৰ ৰিহাৰ্চেল চলি আছে গম পায় আপোনালোকে, আমাৰ লাইখুটাও পোতা হৈ গ'ল আৰু আমাৰ ষ্টেজত মানে এতিয়া মঞ্চ আখৰা হৈ আছে, আমাৰ মঞ্চত আমাৰ ৰিহাৰ্চেল হৈ আছে। আৰু কালিৰ পৰা আমাৰ ডান্স ৰিহাৰ্চেলো আৰম্ভ হৈছে গানৰ। উদয়দা গৈছিলে, আজি অসীম আছে, গতিকে বায়ে কৈ আছিলে যে ডান্স ৰিহাৰ্চেল চলি আছে, অকণমান তই আহিবি চাই মেলি দিবি, তেতিয়াই হেৰি হ'ব। আৰু হয়ো এইবছৰ মই যিহেতুকে কৈছোঁ যে বাৰ লগত মই থাকিবৰ কাৰণে চেষ্টা কৰিম, যিমানখিনি পাৰোঁ সহায় সহযোগ কৰিম। এইবাৰ অকণমান ফেমিলি টুৰো কৰিছোঁ বাৰু, কাৰণ যোৱা 2 বছৰ একো হোৱাই নাই, ক'ভিড ক'ভিড বুলি একোৱে নাপালোঁ, সেইকাৰণে অকণমান ফেমিলিকো সময় দিছোঁ আৰু কামটোকো সময় দিব লাগিব। গতিকে আজি আমি গৈ আছোঁ এতিয়া মান্দা কাটালৈ বুলি, যিহেতুকে শনিবাৰ দেওবাৰ দিনটোহে সময় পাওঁ আৰু, নহ'লে আৰু ছুটিলে অকণমান দিগদাৰি হৈ যায়। সেইকাৰণে আমি এতিয়া যাম মান্দাকাটা। আৰু আৰু এটা কাৰণ আছে আচলতে মান্দাকাটা যোৱাৰ, সেইটো আমি গৈ পাই লওঁ, তাৰপিছত মই ক'ম। কাৰণ এতিয়া গাড়ীত লাইটৰ বৰ দিগদাৰি হয়, আন্ধাৰ আন্ধাৰ আহিব পাৰে ভিডিঅ'টো। এইখিনি ৰাস্তাত মানে ষ্ট্ৰীট লাইটকেইটা বৰ ভাল আৰু, সন্মুখৰ পৰা গাড়ী আহি আছে যে মুখত পোহৰটো পৰি আছে, সেইকাৰণে ভাবিলোঁ এইখিনিতে ভিডিঅ'টো আৰম্ভ কৰি লওঁ। বাকী আমি ৰ'ব, লাইট কমি গ'ল, গাড়ী দুখনমান আহক। বাকী আমি মান্দাকাটা গৈ পাই লওঁ, তাৰপিছত কৈ আছো মান্দাকাটা যোৱাৰ আন এটা কাৰণ ন, চিকি চিকি দাদা দাদা। আৰু কি দেখাবা জেঠাই, ফাইনেলি আমি মান্দাকাটা পাই গ'লোহি। আৰু হেপী বাৰ্থডে লিখি থোৱা দেখি আপোনালোকে গম পাইছে চাগে, আজি কাৰোবাৰ নহয় কাৰোবাৰ বাৰ্থডে। গতিকে আমি ইয়ালৈ অহাৰ আৰু এটা কাৰণো হৈছে যে আজি আমাৰ আৱাহন পৰিয়ালৰ এগৰাকী সদস্য লাটুৰ বাৰ্থডে। আৰু লাটু মানে লাটু দেখিবলৈও আমাৰ ভাইটিৰ নিচিনা অকণমান, আৰু তাক মানে সাগৰ পৰা বায়ে মায়ে সদায় ভাইটি ভাইটিকে মানে চাইড জেঠা মোতকৈ খ, কিন্তু মোৰ ভাইটি হয় সি। আমাৰ মাহঁতো আহিলে আজি, সিয়া গৈছিলে কিন্তু সিয়াও আহিলে মাকলে মনত পৰিলে কাৰণে দুদিনৰ কাৰণে বুলি আহিলে, আমি কাইলৈ যামগৈ কিন্তু। এতিয়া সেইকাৰণে কেকটো যিহেতুকে আমি গুৱাহাটী পালৈ আহিছোঁ, অকণমান সময় কেকটো ফ্ৰিজত ভৰাই থৈ দিওঁ, তাৰপিছত আমি এবাৰ ৰিহাৰ্চেল চাই আহিগৈ বলো। আৰু আমাৰ নি মানে ভাত পানী খাই মেলি আজৰি, আৰু থিয়েটাৰত ব্ৰেক হৈছে, গতিকে মই কেক গিফ্ট লৈ পেলাই ৰৈ আছোঁ, চলি আছে। আৰু মানে প্ৰচিডিয়াই কৈ আছে বৰ চিকা চান্দা পাবা পাবা, চিকা চান্দা মাকৰ চিকা চান্দা লৰা ন, মই যে চিকা চান্দা অকণমানো নহয়, মই ইমান গালি খাওঁ। আগতে এবাৰ কাপোৰবোৰ লওঁ, এই মানে ব্লাউজত থাক পাই থাকিব পিন্ধো, তেতিয়াতো বহুতখিনি আছিলোঁ, আগতে ভিডিঅ'ত দেখিছে আপোনালোকে বহুত বেছি তেতিয়া মেটেৰি আছিলোঁ, তেতিয়া চব মানে ব্লাউজবোৰ থাকমে থাকমে পিন্ধিবলগীয়া হয় আৰু চেফটি পিনবোৰ খুলিবলৈ পাহৰি যাওঁ, তাৰপিছত যে গালি খাওঁ মামৰে ধৰি যায় এনেকুৱা গালি খাওঁ। আৰু গড্ৰেজ চডেজবোৰ মোৰ চাফা হ'লে একদম চাফা, কিন্তু এদিন কিবা এটা বস্তু বিচাৰোঁতে যদি মোৰ গণ্ডগোল হৈ যায়, চব খিচিং খাচাং, আৰু সেইবোৰ চাফা কৰিবলৈ মোৰ বহুত দিন সময় লাগে। এতিয়া আমাৰ কেক ৰেডি, কিন্তু জেঠায়েক আৰু হেৰি খেলেছে চোৱা হ'ল।
আৰু আমাৰ প্ৰডিউচাৰ মানে বৰ চিন্তা কলত যে কাপোৰখন পাৰি থোৱা আছে পচলি পৰাশৰ এখন দাঙি দিছে হা মই সেইকাৰণে কৈছো নালাগিবি বেয়া ৰাখিব নহয় তাই কৈছে মোৰ প্ৰপাৰ্টি যদি লাগে কেনেবাকে ডাঙৰ কথা হ'ব আৰু এনেদৰেই আমি আবাহন পৰিয়ালৰ প্ৰতিগৰাকী সদস্যৰ জন্মদিনটো আৰু অলপমান স্পেচিয়েল কৰিবৰ বাবে চেষ্টা কৰোঁ। কাৰণ প্ৰতিজন কলাকুশলী ন মাহৰ কাৰণে বুলি ঘৰৰ পৰা ওলাই আহে আৰু ইয়াৰ মাজত কিছুসংখ্যক এনেকুৱাও আছে যে ন মাহত তেওঁলোকে নিজৰ ঘৰখনলৈ বুলি এদিনো যাব নোৱাৰে। গতিকে আবাহন টীমটোও হৈছে এটা পৰিয়াল, সেইবাবে আমি সকলোৱে মিলিজুলি আমাৰ পৰিয়ালৰ প্ৰতিজন সদস্যৰে জন্মদিনটো মানে তেওঁৰ স্পেচিয়েল দিনটো অন্ততঃ একেলগে উদযাপন কৰোঁ। যোৱা বছৰ মানে নাপাওঁ আমি আজি আগে ভাগে লৈছে, আজি ইমান চিন্তা নাই বাৰু, মোলে এপিচ আছে মই মাথা মাৰো। অনি বেকেটো কেনেকে কৰে হৰ্চটো হৰ্চ হৰ্চ কেট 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 ডগ ডগ ডগে ভৌ ভৌ কেনেকে কৰে মাম মাম দেখিলে অনি অনি ভয় খুৱাই দেচোন টাইগাৰটো ভয় খুৱাই দিয়া অকণ বল্লে বল্লে কৰিবা নি কালি একো কৰা নহ'লে নাটকৰ ৰিহাৰ্চেলত আচলতে বৰ যেতিয়া ষ্টেজ ৰিহাৰ্চেল হৈ থাকে তেতিয়া প্ৰথম কেইদিনত বৰ কামো হয় কাৰণ বহুত মিলাব লাগে ন, লাইট বাৰে প্ৰতি মিলাই থাকিব লাগিব, কোন জেগাত কি হ'ব, তাৰপিছত মিউজিকৰ জাৰ্ক এইবোৰ বহুত কিবা কিবি থাকে আচলতে হেৰি ভাষাত, সেইখিনি দেখুৱাবলৈ অকণমান হেৰি হৈ যায়। সেইকাৰণে মই অকণমান অকণ আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ কি ভালদৰে আমাৰ পলিচ হৈ লওক, তাৰপিছত মই দেখুৱাম তেতিয়া চাই বেছি ভাল লাগিব, নহ'লে এতিয়া আচলতে বহুত বাৰ চিনটোৰ মাজত ৰ'বলগীয়া হয়। সেইকাৰণে মাহঁতো প্ৰাকে চোৱা নাই, অকণমান চাই পেলাই আমি ঘূৰি গুচি আহিলোঁ, মই অকণমান বালত বহিলোঁ বাৰু কাৰণ গান চান অকণমান চাবলগীয়া আছিলে, আৰু ৰিহাৰ্চেল শেষ হওঁতে হওঁতে ৰাতিপুৱা 5 বজাত কাৰণ যিহেতু অকণমান দেৰি হয় সোনকাল সোনকাল কৰিবলগীয়া আছে। নাই সীতা তোমাক নেদেখুৱা, আমি পিছপালি যোৱা, সীতা গা ধুই আহিছে মানে সেইকাৰণে মুখখন এনেকৈ কৰি দিছে, কৈছোঁ নেদেখুৱা বৰ দেহটোক। আৰু আমি এতিয়া সকলো উঠি মেলি বহিলো বাৰু, কিন্তু আমাৰ বাহঁত কোনো উঠা নাই, সব শুই আছে, হয়ো ৰাতিপুৱা 5টাত শুইছে মানে 5টাত শেষ হৈছে, তাৰপিছত ভাত পানী খাই মেলি শুতে শুতে 6টা বাজিছে চাগে, গতিকে এতিয়ালৈ কোনো উঠা নাই। আৰু আজি অভিজিত দাৰ কথা আছে, খুব সম্ভৱ চাগে আজি লোভিতা নাটকখন মেলিব, যদি হয় মই অকণমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু বতৰটো ঘপককৈ পাক মাৰি দিলে, ডাঙৰ বৰষুণ এজাক আহিব যেন লাগিছে ন,
আৰু তাৰ পিছত সঁচাকৈ আহিল এজাক দবাপিটা বৰষুণ আৰু আমাৰ নীৰে বৰষুণ দেখি বৰ ভাল পাইছে। গতিকে এতিয়া নীৰ আৰু মই বৰষুণৰ লগত খেলাত ব্যস্ত হৈ পৰিছোঁ। আজিৰ দিনটোত আৰু বহুত কিবা কিবি হ'ল বাৰু, কিন্তু সেই গোটেইখিনি দেখুৱাবলৈ গ'লে ভিডিঅ'টো বহুত বেছি দীঘলীয়া যাব। গতিকে আজিৰ ভিডিঅ'টোৰ পৰা এইখিনিতে বিদায় মাগিছোঁ। যদি চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, যদি নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। কিন্তু আজিৰ দিনটোৰ বাকীখিনি কাইলৈ লৈ পেলাই পুনৰ আহি আছোঁ। আজিলৈ বাই বাই।